অবশেষত বিপিএফ দলৰ দুৰ্গ ভাঙি আনুষ্ঠানিকভাৱে বিজেপি দলত যোগ দিলে তামুলপুৰ বিধানসভা সমষ্টিৰ বিপিএফ প্ৰাৰ্থী ৰংজা সংগুৰ বসুমতাৰী উৰফে ৰামদাস বসুমতাৰী। তামুলপুৰত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে বিপিএফ দলৰ প্ৰাৰ্থী আছিল বসুমতাৰী। যোৱা কিছুদিন ধৰি যথেষ্ট মানসিক কষ্টত ভুগিছিল ৰামদাস। হাগ্ৰামা আৰু বিপিএফ দলৰ প্ৰতি অভিযোগ তুলি দলত্যাগ বসুমতাৰী। নিৰ্বাচনৰ প্ৰাক্ষণত এই সিদ্ধান্ত আৰু নজৰবিহীন ঘটনাই এতিয়া ৰাজ্যজুৰি তীব্ৰ চৰ্চা দেখিবলৈ পোৱা যায়। তামুলপুৰৰ প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰীৰ বলিষ্ঠ নেতৃত্বত তামুলপুৰত বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰী নৰেন্দ্ৰ সিং কোনোৱাৰৰ উপস্থিতিত যোগদান কৰে বসুমতাৰীয়ে। সমষ্টিত বিপিএফ কৰ্মীৰ মাজত হাহাকাৰ। এদিন পূৰ্বে নাচগান থকা বিপিএফৰ বহু নিৰ্বাচনী কাৰ্যালয়তো দেখা গৈছে নিমাও মাও পৰিৱেশ। তামুলপুৰৰ পৰা জয়ন্ত কুমাৰ দাসৰ সহযোগত সময় অসম।